মস্ত বৰষুণ চবফালে পানী হৈ যাব এতিয়া এনেকুৱা অৱস্থা হৈ যায় যদি ফটো চাই মাজে মাজে আপোনালোকে দেখা পাইছে এনেকুৱা হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল নতুন এটা ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু প্ৰব্লেমৰ মোৰ শেষেই হোৱা নাই এটাৰ পিছত এটা প্ৰব্লেম চলি থাকে কি ক'ব মানে এই প্ৰব্লেমটো বহুত দিন আগৰ পৰাই হৈ আছে মই মানে এইটো আপোনালোকক কোৱা নাই কিন্তু আজি ক'ম বুলি ভাবিছোঁ এটা মানে ইনফৰমেশ্যন শ্বেয়াৰ কৰিম বুলি ভাবি আছোঁ আপোনালোকে মই যেতিয়া কলকাতা গৈছিলোঁ আপোনালোকে মোক ব্লগো চালে তাতে যিটো লাইটিঙৰ যিটো মই ভিডিঅ' কৰিছিলোঁ ব্লগিং কৰিছিলোঁ তাতে মোৰ যিটো কেমেৰা মানে আইফোনৰ কেমেৰাত বোধহয় ভুলতে লেজাৰৰ লাইট পৰিল নেকি লেজাৰৰ লাইট পৰাৰ পিছত গোটেই আইফোনৰ কেমেৰাটো বৰবাদ হৈ গ'ল তো সেইটো কথা মই মানে কোৱা নাছিলোঁ কিন্তু আপোনালোকক ভাবিছোঁ নাই অলপ শ্বেয়াৰ কৰি দিওঁ কথাটো যাতে আপোনালোকৰ যাতে এনেকুৱা ভুল নহয় আইফোনে হওক বা যিকোনো কেমেৰাই হওক তাতে যদি লেজাৰ লাইট ডাইৰেক্টলি পৰে লেন্সত চেন্সত তেতিয়াহ'লে মানে কেমেৰাটো বেয়া হৈ যায় ডেমেজ হৈ যায় সেইটো কথা মই জানিছিলোঁ কিন্তু মই মানে ভবা নাছিলোঁ যে এনেকুৱা হ'ব বুলি কিন্তু হৈ গ'ল তো এইটো আপোনালোকে সাৱধান থাকিব আপোনালোকে মই দেখাইছোঁ মোবাইলটো কেনেকুৱা হৈ গৈছে এনেকুৱা অৱস্থা হৈ যায় যদি ফটো চাই মাজে মাজে আপোনালোকে দেখা পাইছে এনেকুৱা কিনৰ এনেকুৱা স্পট আহি গৈছে চাওক কি ক'ব আৰু এটাৰ পিছত এটা প্ৰব্লেম আহি থাকে জীৱনটোত এতিয়াতো ঠিক কৰিব লাগে হৈ গ'ল মই মানে এইটো কলকাতাতে প্ৰব্লেমটো হৈছিল মই গম পাওঁ কিন্তু মই এতিয়ালৈকে ঠিক কৰা নাছিলোঁ বাজেটৰ প্ৰব্লেম আছিল মানে কেমেৰাটো চেঞ্জ কৰিব লাগিব বেলেগ আৰু উপায় নাই চেঞ্জ কৰিলে কমচে কম এইটো আইফোন 13 হয় তো ইয়াতে মোটামুটি 5,000 পৰা 6,000 টকা লৈ ল'ব অৰিজিনেলি লগাব যাওঁ তো এতিয়া বাজেটটো অলপ মেনেজ হ'ল তো ভাবিছোঁ এতিয়া লৈ যাওঁ যে কাৰণে ফোনটো জমা দিওঁ কেমেৰা ঠিক কৰি লওঁ তো ব্লগিংটো আইফোনৰ কেমেৰা যদি চলি আছে তো ঠিক কৰিব লাগে নহ'লে কি হয় ৱাইড কেমেৰা ঠিকেই আছে কিন্তু মানে যিটো মেইন চেন্সৰ কেমেৰা সেইটো বহুত প্ৰব্লেম হৈ গৈছে তো বা ৰিলচ ভালকৈ বনাবই পৰা নাই তো সোনকালে যাই কিনে এইটো ঠিক কৰিব দিওঁ আৰু যোৱাৰ আগতে মোৰ এমটিখন ছাৰ্ভিচ চেণ্টাৰত দি দিওঁ মানে গাড়ীখন ধুব লাগিব লেতেৰা হৈ আছে ৰাইজত গৈছিলোঁ আৰু বৰষুণ দিছিল বোকা মান লাগি অৱস্থা নাই তাৰ তলত মাটি গিয়াত বহুত মাটি চিটি লাগি আছে যদি সেইবিলাক শুকাই যায় পিছত আকৌ নাযাবই তো ছাৰ্ভিচ চেণ্টাৰত দিলোঁ এখন ধুৱাই দিওঁ তাহাঁত সেই কামটো কৰি কিনে ডাইৰেক্ট ছাৰ্ভিচ চেণ্টাৰত যাই কিনে আইফোনটো জমা দিওঁ আৰু কেইদিনমান বেলেগ কেমেৰা চলাব মানে ব্লগিং কৰিব লাগিব আপোনালোকে চাব আৰু ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব যিবিলাক নতুন চাই আছে আৰু যেতিয়া আইফোনটো আহিব আৰু ভাল ধামাকা ব্লগ আহিব সেইকাৰণে ঠিক কৰি লওঁ কাৰণ গৈ আছোঁ ৰাইডত তো ৰাইডৰ কাৰণে ব্লগিং লাগিব আৰু মেমৰি কাৰ্ড বহুত কিবি ল'ব লগা আছে অলপ প্ৰিপাৰেশ্যন কৰিব লগা আছে সেইখিনিও কৰিব লাগিব কাৰণ ৰাইডত যাম কেইদিনমান ধৰক 3 4 দিনৰ কাৰণে যাম তো গোটেইখিনি বেকআপ লাগিব তো এইখিনি গোটেই ৰেডি কৰি ল'ব লাগিব যাতে আপোনালোকক ভাল ভিডিঅ' দিব পাৰোঁ কণ্টেণ্ট দিব পাৰোঁ সেইকাৰণে তো বলক এতিয়া ওলাই যাওঁ বাইকখন ছাৰ্ভিচ চেণ্টাৰত দিওঁ চালোঁ অৱস্থাই নাই এইটো আমাৰ ঘৰতে প্ৰব্লেম সেয়া চাওক মাটি জমা হৈ যায় গেজৰ মুখতে পাহাৰৰ পৰা মানে যেতিয়া বৰষুণ দিয়ে পানীৰ লগত পৰা মানে মাটি আহি যায় আৰু চব আহি কাৰণে গেটত জমা হয় কিমান চাফা কৰিব আৰু আস্তে আস্তে আগে পিছে সোমাই পাব একো চোৱা চিতি নাই আৰু ডাইৰেক্ট সোমাই দিয়ে কিছুমানে এনেকৈ কিমান ৰিস্ক অলপ চাই ল'ব লাগে ঘপককৈ সোমাই দিয়ে আৰু এনেকৈ গাড়ীখন BMW কেতিয়া যে এনেকুৱাখন ল'ব পাৰিম নাজানে ভগৱানে জানে আৰু তো ফাৰ্ষ্ট বাইকখন ছাৰ্ভিচ চেণ্টাৰত দিওঁ মোৰ লগৰ এজনৰ ছাৰ্ভিচ চেণ্টাৰ আছে আগত তাতে দি দিম ধুনীয়াকৈ সি ধুৱাই দিব সি নুধুৱে বাৰু তাৰ মানে ৱৰ্কাৰবিলাকে ধুই দিব আৰু বঢ়িয়াকৈ পলিচ চলিচ মাৰি দিব আৰু পইচাটো বাজেটটো কম মানে ইমান পইচা নলয় আৰু 80 টকাত ৱাশ্বিং পলিচ গোটেইখিনি হৈ যায় বাইক পৰা চিকচিকীয়া হৈ যাব ফমো আছে মজা বঢ়িয়া হয় কিন্তু মই যিমানবাৰ মানে আজিকালি ছাৰ্ভিচ কৰোঁ তাতে কৰোঁ ৰাজগড় আছে বঢ়িয়া
ছাৰ্ভিচ চেণ্টাৰত লগ পাই আছোঁ আপোনালোকক ডাইৰেক্টলি চলো সকলো সময়তে জাম লাগে সেই ঠাইত যেনেকৈ ইউটাৰ্ণবিলাক লৈ থাকে সেইকাৰণে জাম লাগি যায় চাওকচোন কোনফালে ক'ত কেনেকৈ ইউটাৰ্ণ লৈ আছে কোনো পাত্তাই নাই গাঁঠি লাগি যায় জাম লাগি যায় সদায় হয় প্ৰতি সময়তে হয় মানে টাইম টেবুল নাই আৰু যেতিয়া যেতিয়া জাম লাগি যায় ইয়াতে ব্ৰিজখন বনালে একো লাভ নহ'ল মানে মোৰ বুজিলে ব্ৰিজখন বনাইছে যেতিয়া মানে সেইখিনি পাৰেই কৰি দিব লাগিছে ডাইৰেক্টলি ইমানখিনিলৈকে ব্ৰিজখন ইমান দীঘলকৈ বনাইছে তো কমাৰ্চ পইণ্টটো পাৰ কৰি দিলে বহুতখিনি ট্ৰেফিক কমি গ'লে নহ'লে কি হয় আজিকালি সিফালৰ পৰা যিবিলাক গাড়ী আহে গোটেই গাড়ীবিলাক আহি কিনে কমাৰ্চ পইণ্টত আহি কিনে ৰখি যায় একেলগে চ' তাতে জাম লাগি যায় হেণ্ড ৱাশ্বিঙৰ পিছত এতিয়া বাইকখন পূৰা চিকচিকীয়া হৈ গ'ল পূৰা জিলিকি আছে পলিচ চলিচ মাৰি লৈছোঁ ন লাভ নাই আকৌ বৰষুণ দিবই আজি ৰাতি দিব চাগে বৰষুণ দিব আকৌ পানী হ'ব আকৌ বাইক লেতেৰা হৈ যাব কিন্তু মানে মই নুধুলোঁ হয় ধুলোঁ কাৰণ মানে যিখিনি বোকা লাগি আছিল শুকাই গৈছে যদি শুকাই গৈছে বেছি দিন হৈ গ'লে আকৌ মানে নাযাবই মানে দাগি থাকি যাব পিছত সেইকাৰণে এবাৰ ৱাছ কৰি ল'লোঁ নহ'লে নকৰিলোৱে হয় এতিয়া গৈ কিনে আইফোনটো মই দি থৈ আহোঁ ঠিক কৰিবৰ কাৰণে কেমেৰাটো আৰু ঘৰত আহি কিনে মই নুপুৰক লৈ কিনে যাব লাগিব চেণ্ট্ৰেল মল তাতে কিবা মই জোতা কিনিম বুলি ভাবি আছোঁ আজি মই তো তালৈকে যাম নুপুৰক লৈ আহোঁ গৈ কিনে ফাৰ্ষ্ট মোবাইলটো দি আহোঁ তাহাঁত নুপুৰক আনি কিনে চেণ্ট্ৰেল মল যাম ডাইৰেক্টলি চলো আহিছোঁ এতিয়া চেণ্ট্ৰেল মলত জোতাযোৰ কিনিব লাগে সেইকাৰণে আহিছোঁ চাওঁ কেনেকুৱা ভাল জোতা পায় মজা জোতাযোৰ লৈ লওঁ মানে যিযোৰ মই ৰাফ ইউজ কৰিছিলোঁ যোনযোৰ ফাটি গ'ল সেইকাৰণে নতুন জোতাযোৰ ল'ব লাগে জোতা লৈ ল'লোঁ ঘৰত গৈ কিনে ভালকৈ দেখুৱাই আছোঁ ইয়াতে আৰু নেদেখুৱাওঁ আৰু এতিয়া ৰাতি বহুত দেৰি গ'ল আৰু অলপ আগতে বৰষুণো দিছিল এতিয়া নাই বাৰু কমিল বুলিও ক'লোঁহে আৰু দিলে এইবাৰ ধাৰাসাৰ দিলে বেছিকৈ ৰখি থাকিব লাগিব এতিয়া চবফালে পানী হৈ যাব বম বৰষুণ পানী হ'লেই মোটামুটি খালি কি যে হ'ব কালি বৰষুণ দিলে কালি আৰু আহি কিনে ব্লগিং কৰা নহ'ল গোটেই ভিজি কাৰণে লুতুৰি পুতুৰি হৈ গ'লোঁ দেৰি হৈ গ'ল 10টামান বাজি গ'ল আহি পাওঁতে মানে চবফালে পানী একদম গোটেই গুৱাহাটী বানপানী
আৰু কেনেকৈ ৰিক্সত আহিছোঁ মইহে জানিছোঁ আৰু তো এইটো এনিৱেজ ব্লগটো আৰু আজিৰ পৰা কণ্টিনিউ কৰোঁ ব'লক কালি কি জোতা কিন্তু দেখোঁ আগতে আপোনালোকক চালোঁ এইটো হ'ল জোতা Leecoper ব্ৰেণ্ডৰ মজা অকণমান হেভি চাই লৈছোঁ এইযোৰে ডিজাইনটো চব কি মজা হোৱাইট কালাৰৰ ল'লোঁ হোৱাইট আৰু অলপমান গ্ৰে কম্বিনেশ্যন আছে ভাল লাগে কেতিয়াবা মাজে মাজে সেইকাৰণে লৈ ল'লোঁ মই মাৰি আছোঁ বডি প'শ্চাৰ বেল্ট প'শ্চাৰ বেয়া হৈ গৈছে মই ফটো চটোবিলাক কেনেকুৱা অদ্ভুত লাগে এলিয়েন টাইপ লাগে সেইকাৰণে অকণমান মানে বডি প'শ্চাৰ ঠিক কৰিবৰ কাৰণে বেল্টত লগাই লৈছোঁ চাওঁ কেনেকুৱা কাম কৰে এতিয়া সোমাইছোঁ মই ষ্টুডিঅ'ত আগত মাইক চাইক লগাই লৈছোঁ কৰি আছোঁ মই অৰণ্য ফিল্মছৰ ডাবিং মোৰ পাৰ্টখিনি ফাৰ্ষ্ট ডাবিং কৰি লৈছোঁ মানে যোৱাকালিৰ পৰা অৰণ্য ফিল্মছৰ নেক্সট এপিছডৰ মই ডাবিঙৰ কামখিনি ষ্টাৰ্ট কৰিছোঁ তো মোৰ পাৰ্টখিনি প্ৰথম ডাবিং কৰিছোঁ অকণমান আছে সেইখিনি মই কৰি লওঁ তেতিয়া মই ফ্ৰী হৈ থাকিম তাৰ বাকীখিনি কেৰেক্টাৰ যেতিয়া আহিব আজি গধূলিৰ পৰা আহিব সেইখিনি কৰি থাকিম বঢ়িয়াকৈ আৰু তই ব্লগটো এইখিনিতে শেষ কৰোঁ আৰু বেছি দীঘল নকৰোঁ আপোনালোকে যদি চাই ভাল পাইছে তেতিয়া লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যিবিলাকে নতুনকৈ চাই ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব ৰোড ট্ৰিপ আছাম